নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিলোঁ এখন খুব ধুনীয়া দাইলৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো শেষলৈকে চাব আৰু চাই এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে চেনেলটো চাইছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। প্ৰথমতে ৰহৰ আৰু মচুৰ দাইলখিনি ভালকৈ ধুই কোমলাই ল'ব লাগিব। এতিয়া তাত জোখমতে পানী দি দিব। সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব। এতিয়া গেছত উঠাই দিব আৰু দাইলখন ভালকৈ সিজিবলৈ দিব লাগিব। দাইলৰ ফেনবোৰ কাটি পেলাব। এই দাইলখন খাবলৈ সাধাৰণ যদিও খুবেই জুতি লগা হয়। আপোনালোকে মোৰ এই পদ্ধতিত এবাৰ বনাই খাই চাবচোন। দাইল সকলোৱে বনায়, কিন্তু সকলোৰে দাইল বনোৱা পদ্ধতিবোৰ বেলেগ বেলেগ হয়। দাইলখন ভালকৈ সিজি গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিব আৰু এটা কেৰাহী পাতি কেৰাহীটো ভালকৈ গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব লাগিব। আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া পাঁচফোৰণ আধা চামুচ দি দিব আৰু কেঁচা জলকীয়া দুটা মাজেৰে ফালি দি দিব। আপোনালোকে শুকান জলকীয়াও দিব পাৰে। এতিয়া মিহিকৈ কটা পিঁয়াজ এটা দি দিব লাগিব আৰু পিঁয়াজ, জলকীয়া আৰু পাঁচফোৰণখিনিৰ পৰা ধুনীয়া গোন্ধ ওলোৱালৈকে আটাইখিনি ভালকৈ ভাজি ল'ব লাগিব। এতিয়া তাত মিহিকৈ কটা বিলাহী এটা দি দিব লাগিব আৰু বিলাহীখিনি দিয়াৰ পিছতো লৰাই লৰাই কিছু সময় ভাজিব লাগিব। এতিয়া তাত জিৰা গুড়ি আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ আৰু গৰম মছলা গুড়ি আধা চামুচ দি দিব লাগিব আৰু মছলাখিনিৰ সৈতে বিলাহীখিনি পুনৰ অলপমান ভাজি ল'ব লাগিব। যেতিয়া বিলাহীখিনি গলি যাব তেতিয়া সিজাই ৰখা দাইলখিনি দি দিব লাগিব আৰু দাইলখিনি দিয়াৰ পিছত ভালকৈ উতলাব লাগিব। ইয়াতে আপোনালোকে ধনিয়া পাত থাকিলেও কাটি দিব পাৰিব, পিছে মোৰ তাত আজি ধনিয়া পাত নাছিল সেইবাবে দিয়া হোৱা নাই। ভালকৈ উতলি দাইলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। এই দাইলখন আপোনালোকে ভাত, ৰুটি, পৰঠা আদি সকলোৰে লগত পৰিৱেশন কৰিব পাৰিব। দাইলখন ৰেডি হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিয়ক আৰু গৰমে গৰমে পৰিৱেশন কৰক। মোৰ এই দাইলৰ ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।